Hi friends, সকলোকে শুভেচ্ছা জ্ঞাপন করে আছো মোর চ্যানেলৰ তৰফৰ পৰা আশা কৰো সকলোৱে ভালে আছে এতিয়া বাজে ৰাতিপুৱা 8টা মই ৰোদ উঠাৰ আগতে ফুলৰ পুলিকেইটা লগাই দিম বুলি ভাবিছোঁ সেইদিনা মই নাৰ্চাৰীৰ পৰা এইকেইটা পুলি লৈ আহিছিলোঁ পিটুনিয়াৰ পুলি বহুত সৰু সৰু হয় পুলিকেইটা মই গছকেইটা আজি লগাম ৰাতিপুৱা ৰাতিপুৱা গছকেইটা ৰোদ উঠাৰ আগতে লগাই দিলে ভাল হ'ব লৈ আহাতে মানুহজনে কৈছিল মোক এনেকুৱা কৰি 2-3 দিন থৈ দিব তেনেহ'লে গছকেইটা ভাল হ'ব মাটিৰ লগত এডজাষ্ট হৈ যাব তাৰপিছতে সেই মাটিখিনিৰ পৰা ওলাই লগাই দিব সেই হিচাপতে মই থৈ দিছিলোঁ আৰু আজি গোটেইকেইটা ওলাই মই পটত লগাই আছোঁ পটকেইটা খালী কৰিব লগা হ'ল আজি ৰাতিপুৱা কাৰণ পটকেইটাত মোক মোৰ পটলগা আছিলে পটলগাৰ ছিজনটো এতিয়া গুচি গৈছে এইকেইটা হৈছে পিটুনিয়াৰ পুলিকেইটা মই 10-12টা আনিছোঁ আৰু এটা এটা কৰি ওলাই ওলাই খুব সাৱধানে এনেকুৱা লাহে লাহে লগাই দিব লাগে কাৰণ ইমান সৰু সৰু গছ ভাল কৰি নলগাব লাগে ঠিক নহ'ব মৰি যাব পাৰে কেইটামান পটত মই 2টা 2টাও দি আছোঁ কেইটামানত 1টা 1টা দি আছোঁ এটা হ'ব পাৰে এটা নহ'ব পাৰে কোনো ঠিক নাই আৰু যদি নহয় ভাল কৰি মই পিছত আৰু নাৰ্চাৰীত গৈ অলপ ডাঙৰ চাইজৰবিলাক লৈ আহিম কেইদিনমান পিছত গ'লে অলপ ডাঙৰ চাইজৰটো পাম এতিয়া ডাঙৰ হোৱাই নাই সৰু সৰু গছকেইটা মই 5 টকাকৈ আনিছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ দামকেইটাও তেনেহ'লে যদি মন ইচ্ছানা ভাল পায় গছপুলি লগাই তেনেহ'লে আনিব যাব আৰু দামটো শুনিলেও ভাল পাব শুনি হেংগিং পটত মই কেইটামান দিলোঁ আৰু এনেকুৱা পটত মই কেইটামান দিলোঁ 2টা 2টাকৈ দি আছোঁ লোৱাৰ পিছত অলপ অলপ পানী দি থৈ আছোঁ বেছি পানী দিব নালাগে এতিয়া গছকেইটা লগোৱা শেষ হৈ গ'ল আৰু গোটেইকেইটাতে মই অলপ অলপ পানী দি থৈ আছোঁ আৰু বেলকনিৰ এটা ছাইডত মই থৈ দিম ৰ'দত দিব নালাগে কেইদিনমান এনেকুৱা বেলকনিৰ ছাইডত যোনটো ছাইডত ৰ'দ নপৰে সেইটো ছাইডতে থ'ব লাগে অলপ ডাঙৰ হোৱাৰ পিছত গছকেইটা ৰ'দত দিম আৰু তেতিয়াহে বেছিকৈ পানী লাগিব এতিয়া ৰেগুলাৰ পানী দিব নালাগে 2-3 দিন পিছে পিছে পানী দিলে হ'ব আৰু এতিয়া মই কিচেনত আহিলোঁ কি বনাম তাকে শ্বেয়াৰ কৰি আছোঁ আপোনালোকৰ লগত এইটো হৈছে এটা চাউল কলা চাউল এইটো দি মই পিঠা কেতিয়া বনোৱা নাই শুনিছোঁ এইটো দি পায়স খালে ভাল হয় মই পিঠা বনাই চাম আজি কেনেকুৱা হয় সেই পানীত তিয়াই থৈ দিলোঁ চাউলকেইটা এইচক চাউলকেইটা কলা কলা চাউল আমাৰ প্ৰথম আনিছে মই এইটো পিঠা কেতিয়া বনোৱা নাছিলোঁ খোৱাও নাছিলোঁ আজিহে ফাৰ্ষ্ট ট্ৰাই কৰি আছোঁ এতিয়া আমাৰ নীলি পিঠাকেইটা বনাই আছে আৰু এই চাপ পিঠা গুড়িকেইটাও কলা কলাই হৈছে এইটো পিঠা বনাই ট্ৰাই কৰোঁ কেনেকুৱা হয় একদিন খাই গম পাম ভাল হয় না লাগি আছে পিঠাকেইটা বেছি ভাল হোৱা নাই ফুলা নাই ইমান আজি টেষ্ট কৰিব পাৰিম কেনেকুৱা হয় যদি ভাল নহয় এইটো পিঠা মই কেতিয়াও নবনাওঁ আৰু এনেকুৱা আপোনালোকে হয়তো খাইছে এইটো গম পায় কেনেকুৱা হয় এই পিঠাটো পিঠাকেইটা বনোৱা হ'ল এইকেইটা হৈছে আৰু অলপ আছে দেখাত বেছি ভাল হোৱা নাই খাই চাম বাৰু কেনেকুৱা হয় আৰু এতিয়া মই লাঞ্চৰ কাৰণে কি কি বনাম আৰম্ভ কৰি দিলোঁ চব্জিবিলাক কাটা এইটো এটা চব্জি ওলকবি বুলি কওঁ আমি ওলকবি কাটি আছোঁ মাছেদি বনাম আৰু এইটো শাক ভাজি বনাম আৰু আমাৰ মাছ আনিছে আজি সৰু মাছ বৰিয়ালি আনিছে আৰু এটা মাছ আনিছে লগত 2 ধৰণৰ মাছ আনিছে এই মাছেটো দি মাছটো দি মই ওলকবি দি এটা তৰকাৰী বনাম আৰু সৰু মাছ মই বেঙেনা দি চচৰি বনাম বেঙেনা সৰু সৰু কৰি কাটিছোঁ সৰু মাছৰ লগত দিম এইকেইটা চব্জি মই বনাম আপোনালোকৰ লগত শ্বেয়াৰ কৰি আছোঁ চাই থাকক মোৰ ভিডিঅ'টো এতিয়া চব্জি কাটা হৈ গ'ল ৰেডি হৈ গ'ল আৰু বেগানা চচৰি বনাওঁতে গোটেইখিনি মছলা আগতে দি দিব লাগে আপোনালোকে গম পায় চচৰি মাছ কেনেকুৈ বনায় আৰু কেঁচা জলকীয়া বটি দিলোঁ মই নিমখ তেল চব দি হাতেৰে মিক্স কৰি দিব লাগে আৰু মাছখিনি মই অলপ বেলেগকৈ উতলাই লৈছোঁ পানীত হালধি জলকীয়া গুড়া আৰু নিমখ দি অলপ গৰম কৰি লৈছোঁ মাছখিনি কেঁচাও দিয়া যায় হাতেৰে ভাল কৰি মিক্স কৰি তাৰপিছতে মাছখিনি দিলোঁ
তাৰ পিছত জোক হিচাপে পানী দি একেবাৰে ঢাকনি দি গেছৰ ওপৰতে বহাই দিব লাগে। এনেকুৱা কৰি আলু দিও বনোৱা যায়, যিকোনো চব্জি দি বনোৱা যায়, বেঙেনা দি বনালে ভাল লাগে। এইটো মাছ চচৰিত, ৰঙা জলকীয়াৰ পাউডাৰ নালাগে, ধনিয়া জিৰা পাউডাৰ দিছোঁ মই, কিন্তু অলপ দিছোঁ। এইটো এটা চব্জি মই বহাই দিলোঁ আৰু এই মাছখিনি এতিয়া ভাজিম। মাছখিনি ভাল কৰি ভাজি ল'ম আগতে। এতিয়া মোৰ বেঙেনা চব্জিটো হৈ আহিল, ধনিয়াৰ পাতা ছটি ছটিয়াই দিলোঁ ওপৰত আৰু নিমখটো চেক কৰি মই এতিয়া চাৰ্ভ কৰি থৈ দিম। এইখিনি মই চাৰ্ভ কৰি ৰেডি কৰি থৈ দিলোঁ। ইফালে মই ওলকবি চব্জিটো বহাই দি আছোঁ আৰু ভাতখিনিও বহাই দিছোঁ, প্ৰেছাৰত ভাত হৈ আছে। যিমান পাৰোঁ মই জলকীয়া বটি দিওঁ, ৰঙা জলকীয়া পাউডাৰটো কম খাওঁ কাৰণ সেইটো হেল্থৰ কাৰণে বেছি ভাল নহয়। ৰেগুলাৰ খোৱাতে মই জলকীয়া, কেঁচা জলকীয়াৰ তৰকাৰী খাই ভাল পাওঁ আৰু সেইটো টেষ্টো হয় বেছি। এইটো চব্জিটো মই মাছেদি বনাই আছোঁ, মাছখিনি ভাজি ৰেডি কৰি থৈছোঁ আগত, তৰকাৰীখিনি মোৰ হৈ গ'ল, এতিয়া গেছটো অফ কৰি দিলোঁ আৰু এইটো তৰকাৰী মই চাৰ্ভ কৰি থৈ আছোঁ। আজিৰ মোৰ গোটেইখিনি ৰান্ধা হৈ গ'ল, এতিয়া মই টেবিল ৰেডি কৰি ল'লোঁ আৰু আপোনালোকৰ পৰাও বিদায় লোৱাৰ টাইম হৈ গ'ল। কি কি বনালোঁ আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। সকলোৱে ভালে থাকক, সুস্থ থাকক আৰু নেক্সট ভিডিঅ'লৈ আহিম, আপোনালোকৰ লগত দেখা হ'ব। আজি এইখিনিতে মই আপোনালোকৰ পৰা বিদায় লৈ আছোঁ।